বহুত দূৰত আছে কৰে হাতি হেল্ল' এভৰিৱান ৱেলকাম অৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মোৰ চেনেল ষ্টে টিউন উইথ পাপৰি আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে ৱেলকাম কৰিছোঁ আজি বহুদিনৰ মূৰত এটা ভিডিঅ' বনাবলৈ গৈ আছোঁ আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাব এফালে ওলাই আহিছোঁ ক'লৈ আহিছোঁ আপোনালোকে গম পাব ভিডিঅ'টো চাই গৈ থাকিব এতিয়া বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আমাৰ কিমান টাইম লাগিব আমাৰ আৰু আধা ঘণ্টা মানে 45 মিনিটছ মান লাগিব আৰু আহি আছো আৰু আমি ক'ত আহি আছো কোৱাই নাই নহয় আমি আহিছো কাজিৰঙা লাষ্ট ইয়াৰ আহিছিলোঁ কিন্তু লাষ্ট ইয়াৰ আমি চাবলৈ নাপালোঁ ভিতৰত গৈ পেলাই সেইটো কাৰণে আজি আহিলোঁ চাবৰ কাৰণে মই মানে একদম সৰুতে আহিছিলোঁ মোৰ একো মনত নাই আৰু এইটো অহাই নাই তইতো নাই অহা নাই আহিছ তই নাই অহা নেকি এই মানে জন্ম হোৱাই নাছিলে তেতিয়াতে অহা মোৰ মনত নাই মানে আৰু মাহঁতে কয় আৰু সিমানটো মানে চাফাৰী কৰা নাই এনেই আহিছোঁ মানে এনেই গ'লে নাই হ'ব এতিয়াতো সেইটোৱে মানে আমিতো সৰুতে চাফাৰী কৰিছিলোঁ মানে মায়ে যোনটো কৈছে দেই মোৰ মনত নাই একো সেইটো কাৰণে ভাবিলোঁ যে কি ভাবিলোঁ মই আমি পালোহি বোকাখাট বোকাখাটত এতিয়া অকণ মানে কিবা এটা খাই ল'ম বুলি ভাবিছোঁ মানে অকণ আৰু চাহ বা কফি কিবা এটা খাই পেলাইকে যাম আৰু বেছি দূৰ নাই পামগৈয়ে আৰু আজি একদম টেকটেকে ৰ'দটো দিছে ন গৰমেও দিছে মানে ডিচেম্বৰ যে মাহ লগাই নাই একদম চোৱা ৰ'দত মানে চকু মেলিব পৰা নাই আৰু কোনেও আমি আহি পাইছোহি এতিয়া মনোৰমা লজ বুলি আছে তাতে মানে চাফাৰীৰ কাৰণে আছে আমি তাতে ৰখিছোঁ এতিয়া তেওঁলোকৰ লগত কথা চথা পাতি পেলাই নেকি যাম আৰু আপোনালোকক দেখাম বাৰু ফাইনেলি আমি ষ্টাৰ্ট কৰিছোঁ তালে চাবলৈ ভিতৰতে মানে চাফাৰী ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া অলমষ্ট 1:30 হৈ গ'ল 1:30 কাউণ্টাৰ খোলে বুলি কৈছে তেতিয়া তাই চাহিনি এতিয়া আৰু এণ্ট্ৰি চেণ্ট্ৰি কৰা হৈ গ'ল এণ্ড ফাইনেলি জাৰ্ণি মানে ষ্টাৰ্ট হৈছে আৰু এইটো গড় এফালে গড় আৰু এইফালেও আছে ন ক'ত গ'ল বহুত দূৰত আছে আৰু আগত হাতী একো নকৰে হাতীয়ে
আমি চাই আছোঁ, দেখি আছোঁ, এইফালে গড় দেখিলোঁ, এইফালে মহ, আৰু কি দেখোঁ নাজানো। আগত দেখিলোঁ হাতী, তাৰপিছত কি দেখিছিলোঁ, হৰিণা দেখাইছোঁৱেই। অৱস্থা নাইকিয়া হ'ল দেই মোৰটো, ভিউ পইণ্টত ওপৰৰ পৰা সেয়া আৰু অলপ চলপ ফটো মাৰি লৈছোঁ। ইয়াতে যাবলৈ হ'বই চাগে, আৰু মানে ইমান টাইম, মানে টু আৱাৰ্ছ ঘূৰাই বুলি কয়, এতিয়াতো আমাৰ টু আৱাৰ্ছ হ'বলৈ হৈছে। তো সেয়াই আৰু, বা চাক একো নেদেখিলোঁ খালি, এতিয়ালৈকে দেখা নাই, পিছত যদি দেখোঁ নাজানো। আৰু আমাৰ ফাইনেলি আহি পাই গলো, সি খতম হৈ গল আমাৰ ইয়াতে, সি পালো, তাত পেমেণ্টটো কৰিলো, পেমেণ্ট চেমেণ্ট কৰি এতিয়া মানে আহিছো, জাষ্ট ওলাই আহিছোহে। আৰু মই যে টিফিন লৈ আহিছিলো, কাৰণ মানে ভাবিছিলো আমি ৰাতিপুৱাতে ভাত খালো ন, 9:30 মানত খালো, 9:30 মানত খোৱাৰ পিছত ভোকটো লাগিব বোলো লাঞ্চ কৰিবৰ কাৰণে। লাঞ্চ পেকিং হৈয়ে আছে, পুৰা গৰম গৰম হৈ আছে, ৰুটি আৰু এয়া মাংস আছিলে, এয়া লৈ আহিছোঁ, এতিয়া গাড়ীখন ৰখাইছোঁ, অকণমান খাই লওঁ বোলো, ভোকো লাগিছে মানে, এতিয়া অলমষ্ট 4:00 বাজি গ'লগৈ। হেল্ল', এতিয়া আমি আহি পালোহি বোকাখাত, মানে ঘূৰি আহি, আৰু ডিষ্টাৰ্ব দিবই আৰু মানে, আৰু চাহ খাওঁ বুলি ভাবিছোঁ, সেইটো কাৰণে ৰৈছোঁ এখন ৰেষ্টুৰেণ্টত। ঘৰ আহি পালোহি, এতিয়া অলমষ্ট 7:00 বাজিব হ'ল, অকণমান আহোঁতে মানে লাহে লাহে আহিছিলোঁ বাৰু, যাওঁতে আচলতে টাইমটো মেনেজ কৰিব নোৱাৰিম বুলি ভাবি আমি অকণমান খৰকৈ যোৱা হৈছিলে, কাৰণ আমি যাওঁতে অকণমান দেৰি হৈ গ'ল মানে। তো এতিয়া আহি পালোহি আৰু যিমানখিনি পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ, আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, আৰু নতুন নতুন ভিডিঅ'জ লৈ মই অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছোঁ। টিল দেন, বাই বাই।